Good morning everyone. Good morning. Welcome to Only Competition. আহি গৈছো আমি আৰু এটা সেশনৰ লগত আজিৰ সেশনত আমি একদম যে প্ৰিভিয়াসলি কি কয় আমাৰ ফৰম্যাট টু ফলো কৰি গৈ আছিল হে ফৰম্যাট টু ফলো কৰিম আচ্ছা লগতে আপোনাক আৰু এটা কথা কৈ দিও যে নেক্সট ক্লাছত আমাৰ যেটো প্ৰেক্টিস সেশন থাকিব হে প্ৰেক্টিস সেশনত তিনিটা रीडिंग कॉम्प्रिहेंशनर क्वेश्चन करिम जेने মই আপোনাক কৈছিল যে ক্লজ টেষ্টৰ মই আপোনাক নেক্সট ক্লাছত কি আনিম তিনিটা আপোনাৰ ক্লজ টেষ্ট আনিম ইজি মডাৰেট হার্ড প্ৰথমে रीडिंग कॉम्प्रिहेंशन কৰো নেক্সট ক্লাছত रीडिंग कॉम्प्रिहेंशन কৰা হ'ব ইজি মডাৰেট অফ কোর্স হার্ড লেভেলৰ এটা আমি কৰিম ওকে সো উইদাউট এনি ফার্দার এডিউ যি অকল স্টুডেন্টে আহিছে এবাৰ লাইক কৰি দিয়া শেয়ার কৰি দিয়া সাবস্ক্রাইব কৰি দিয়া লগতে আমাৰ এই পিডিএফ যে নেক্সট ক্লাছত যিগিটা আপোনাক মই रीडिंग कॉम्प्रिहेंशन কৰাম তাৰ পিডিএফ টো অফ কোর্স মই দি দিম কোড দি দিম পিডিএফ টো আজিয়ে গধুলি লৈকে আপুনি পিডিএফ টো আমাৰ টেলিগ্ৰাম চেনেলত পাই যাব সো देयरफॉर টেলিগ্ৰাম চেনেলটো ইতিয়ালৈকে যদি আপুনি জয়েন কৰা নাই আপুনি আমাৰ স্ক্যান কৰি ফেলে ইয়াৰ পৰা স্ক্যান কৰি ফেলে জয়েন কৰিব পাৰে নহলে এটা কাম কৰিব পাৰে ডেসক্ৰিপচন বক্সত নহয় লিংকটো দিয়া আছে এই লিংকটো ক্লিক কৰিও জয়েন কৰিব পাৰে WhatsApp গ্ৰুপ গিটাও জয়েন কৰিব কিয় জয়েন কৰিবলৈ কৈ আছো বিকজ তাত যি সকল নোটিফিকেশন আপোনাৰ আহি আছে এটা গভৰ্ণমেন্ট জবত যেটো 2 লাখ জব আহিবলৈ গৈ আছে এটো নহয় এটা এক্সামৰে আহিব বহুত গিটা এক্সামৰ 2 লাখ হে 2 লাখ জবটো আপোনাৰ सेपरेट কৰি দিয়া হ'ব বাইফারকেট কৰি দিয়া হ'ব সো देयरफॉर জিমান জবৰ নোটিফিকেশন ওলাই এই নোটিফিকেশনটো লগা লগ আপুনি যদি পাব খুজিছে তেন্তে আমাৰ WhatsApp গ্ৰুপ আৰু টেলিগ্ৰাম গ্ৰুপটো জয়েন কৰিব ওকে নাও স্টার্ট কৰি দিও আমি প্ৰথম সেকশনৰ লগত প্ৰথম সেকশনটো হৈছে এৰৰ ডিটেকশন বহুত ইজি কোৱেশ্চন আনিছো প্ৰথম কোৱেশ্চনটো লেখা আছে the committee have decided to postpone the meeting now মনত ৰাখিবা কালেক্টিভ নাউন যেটা আমাৰ ইউজ কৰা হয় কালেক্টিভ নাউনৰ লগত সদায় মই কি কৈছো যে 95% অফ দি কেসেছত আপোনাৰ কালেক্টিভ নাউন কি হয় সিঙ্গুলাৰ হয় ৰাইট 95% অফ দি কেসেছত কালেক্টিভ নাউন সিঙ্গুলাৰ হয় কিন্তু देयर इज 5% কেস যত আপোনাৰ কালেক্টিভ নাউন প্লুৰাল হৈ যায় কেনে ধৰণৰ কেসত যেটা আমাৰ এম যেটো কালেক্টিভ নাউনৰ আমি কথা পাতিবলৈ গৈ আছো হিয়তে সেম এমত যদি কাম নকৰে বা হিয়তৰ মাজত মেম্বাৰছৰ মাজতে আপোনাৰ ডিফাৰেন্সিয়েশন আছে ইন দ্যাট পাৰ্টিকুলাৰ কেস আমাৰ প্লুৰাল হয় না ইয়াত যদি আপুনি সেন্টেন্সটো পঢ়াই ইয়াত লেখা আছে দ্য কমিটি হ্যাভ ডিসাইডেড টু পোষ্টপন দ্য মিটিং এটা পোষ্টপন কৰিব লাগিলে অকল এজন মেম্বাৰে যদি কয় যে নহয় নহয় আমি আজি মিটিং কৰিব নোৱাৰো তেটা মিটিং পোষ্টপন হ'ব জানো নহয় গোটে গিটা মেম্বাৰে আপোনাৰ কি কয় মতামত দিব লাগিব যে আজি মিটিংটো কৰিব নোৱাৰো আমি পোষ্টপন কৰিব লাগিব নেক্সট কিবা এটা ডেটত দিব লাগিব সো देयरफॉर পোষ্টপন কৰিব লাগিলে সবে একে লগত একে মতামত দি ফেলে আমাৰ কি কয় আগবঢ়াই দিছে ডিসিশনটো সো देयरफॉर হিয়াৰ কমিটি ইজ ওয়ার্কিং এজ সিঙ্গুলার মানে আমাৰ সাবজেক্টটো কি হৈ গল সিঙ্গুলার হৈ গল আৰু সাবজেক্ট ভার্ব এগ্ৰিমেন্টত আমি কি পঢ়িছো সাবজেক্ট ভার্ব এগ্ৰিমেন্টত আমি পঢ়িছো যদি আমাৰ সাবজেক্টটো সিঙ্গুলার হয় তেন্তে আমাৰ ভার্বটো কি হ'ব লাগিব ভার্বটো সিঙ্গুলার হ'ব লাগিব কিন্তু এটো স্টেটমেন্টত আপুনি চাবলৈ যায় এতে কি লেখা আছে হ্যাভ লেখা আছে হ্যাভ সিঙ্গুলার নহয় মনত ৰাখিবা হ্যাভ আপোনাৰ কেনে ধৰণৰ ভার্ব হয় হ্যাভ প্লুৰাল ভার্ব হয় আৰু সিঙ্গুলার ইয়াৰ সিঙ্গুলার ফর্মটো কি সিঙ্গুলার ফর্ম আপোনাৰ হয় has right has হয় আপোনাৰ সিঙ্গুলার ফর্ম মানে সিঙ্গুলার সাবজেক্টৰ লগত আপুনি has লগাব লাগিব so the correct answer is the committee has decided to postpone the meeting ইয়াত আপোনাৰ option B is the correct answer error কত আছে option B ত আছে moving on to the next question কি লেখা আছে ইয়াত option wrong কিয় লেখা আছে B হ'ব লাগে Okay, moving on to the next question. Despite being tired, she continued working. Although she was tired, but she continued working. Despite of being tired, she continued working. In spite, she was tired, she continued working. Acha, option D to apuna correct answer নহয় because in spite or লগত আমি সদায় কোনটো শব্দ এটা এড কৰিব লাগে যোগ কৰিব লাগে in spite or লগত of লিখিব লাগিব in spite of being tired হ'ব so in spite of or লগত আপুনি কি লিখিব লাগিব been লিখিব লাগিব so therefore option D to আপোনাৰ নহয় হেনে ধৰণে despite or লগত আমি of আৰু been ইউজ নকৰো
ডিসপাইটৰ লগত অফ আৰু বিন ইউজ কৰা নহয় সো অপশন সি ও আমাৰ কাৰেক্ট আনসাৰ নহয় অপশন ডি ও নহয় ইটা মোক জাস্ট জনাই দিয়ক অপশন এ আৰু অপশন বি এই দুইটাৰ মাজত কাৰেক্ট আনসাৰ কি হ'ব লাগে অপশন এ আৰু অপশন বিৰ মাজত কাৰেক্ট আনসাৰ কি হ'ব লাগে নাও অপশন বি টু অলমোস্ট কাৰেক্ট আছিল অকল এটা ভুল হৈ গল যে অলদো শব্দটো যি লেখা আছে অলদো শব্দৰ লগত নহয় আপুনি বাট লিখিব নোৱাৰে দুটা কনজাংশন আপুনি একেলগে ইউজ কৰিব নোৱাৰে এটা কনজাংশন ইজ এনাফ যিমানটা কনজাংশন ইয়াত দেখি পাইছে নহয় গোটাই গিটা কনজাংশন আপোনাৰ কেনে হয় কন্ট্ৰাষ্ট সেটিং কনজাংশন হয় কন্ট্ৰাডিক্টিং কনজাংশন হয় ঠিক আছে কন্ট্ৰাষ্ট সেটিং বা কন্ট্ৰাডিক্টিং কনজাংশন বুলি কয় মানে এটা পার্ট যদি পজিটিভ হয় তেন্তে আন এটা পার্ট আপোনাৰ কি হ'ব লাগিব নেগেটিভ হ'ব লাগিব নাও আপুনি যদি চাবলৈ যায় অলদো শি ওয়াজ টায়ার্ড বাট শি কন্টিনিউড ওয়ার্কিং নহয় এতে যদি বাট টু আপুনি ৰিমুভ কৰি দিয়ে কি লেখা হ'ব অলদো শি ওয়াজ টায়ার্ড শি কন্টিনিউড ওয়ার্কিং দ্যাট ওয়াজ পারফেক্টলি কারেক্ট বাট আৰু অলদো একেলগে আপুনি লিখিব নোৱাৰে সো দেয়াৰফৰ কারেক্ট আনসাৰ কি হ'ব এটো স্টেটমেন্টৰ যি অকলে ভাবি আছিল অপশন বি মই দেখি পাইছো চ্যাটত কিছু মানে অপশন বি বুলি দিছে সো বি আমি ইউজ নকৰো কিয় বিকজ দুটা কনজাংশন ইউজ কৰা হৈছে কারেক্ট আনসাৰ হ'ব অপশন এ despite being tired she continued working so despite or logot apuni off likhibo noare in spite or logot apuni off likhibo lagibo despite being tired is the correct answer moving on to the next question the thief ran away before the police had arrived the thief ran away before the police had arrived a concept to nohoy ami practice set I think kimanot korisilo 14 choli ase na 11 nohale 12 ot korisu practice set 12 jodi apuni saise practice set 12 ot nohoy ami a concept to already পঢ়িছো ইটা মোক কৈ দিও আচ্ছা ইয়াৰ ভিতৰত যদি আপোনাক লাগে যে একো এৰৰ নাই আপুনি অপশন ই ও লিখিব পাৰে দ্যাট ইজ নো এৰৰ এটো অপশন হদায় থাকিব দে মই নিলিখু কিছুমান কেছত কিন্তু আপুনি লিখিব পাৰে নো এৰৰো দিব পাৰে ডিম্পল সি এটো নহয় হেজন মানুহ বহুত ডাঙৰ পোষ্টত বহি আছে বুলিয়ে সবে কথাটো গম পাইছে এটো নহয় এটো কথা আমি আগতে শুনা নাই এজ আ পারসন হু ইজ প্রিপেয়ারিং এনে ধৰণৰ কথা আমাৰ ৰিলেটিভছে আৰু আমাৰ ফ্ৰেন্ডছে বা আমাৰ নেইবাৰছে বহুতবাৰ আমাক শুনাইছে this only should increase your strength আপোনাৰ moral strength to increase কৰিব লাগে যে ইটা আৰু এটা মানুহ আহি গল যাক মই কি কয় হে কৰিব লাগিব wrong proof কৰিব লাগিব that is all এটা হিন্দীত গানে আছে कुछ तो लोग कहेंगे लोगों का काम है कहना सोसाइटीर बहुत मुख আছে কিমান মুখক আপুনি চুপ কৰাবটো নোৱাৰে কৈ থাকিব দিওক একো না the thief ran away before the police had arrived now ইয়াত নহয় এটা ডুপ্লিকেট আছে মানে দুইবাৰ এটা বস্তুকে আমি কৈছো সাবা এতে লেখা আছে বিফোৰ নাও বিফোৰৰ কামটো কি ইয়াত বিফোৰৰ কামটো হৈছে দুটা ক্লজক ই কি কৰিছে দুটা ক্লজক এড কৰিছে কোন দুটা ক্লজক এড কৰিছে the thief ran away চোৰটো পলাই গৈছে the police had arrived পুলিশ আহি পাইছে ইটা চোৰটো প্ৰথমে পলাই গল না পুলিশ প্ৰথমে আহি পালে হেতু বস্তু আমি কোৰ পৰা গম পাইছো হেতু বস্তু আমি বিফোৰ শব্দৰে অলৰেডি গম পাই আছো the thief ran away before the police arrived পুলিশ অহাৰ আগতে চোৰ পলাই গৈছে নাও এ বিফোৰ শব্দটো যদি মই অটৰাই দিও মানি লোৱা বিফোৰ শব্দ এটা লেখা নাই ইন দ্যাট পাৰ্টিকুলাৰ কেস আপুনি গম পালে হয় যে কোনটো কাম প্ৰথমে হৈছে কোনটো ক্ৰিয়া প্ৰথমে হল the thief ran away the police had arrived now ইয়াতো আপুনি গম পালে হয় প্ৰথমে কোনটো ক্ৰিয়া হৈছে কিয় বিকজ এ পাৰ্টটোত কি লেখা আছে the police had arrived এটো কি হৈ গল আপোনাৰ past perfect tense now past perfect tense কেটা ইউজ কৰা হয় past perfect tense ইউজ কৰা হয় যেটা আপোনাৰ দুইটা এক্টিভিটি আছে হে দুইটা এক্টিভিটিৰ ভিতৰত প্ৰথম এক্টিভিটিটো কোনটো হৈছে এটো বস্তু জনাবলৈ আপুনি past perfect tense use কৰে right the police had arrived that means প্ৰথম কি কয় প্ৰথমে পুলিশ আহিছে তাৰ পিছত চোৰ পলাই গৈছে লজিক তো নহয় there is no logic in this
So therefore logically a statement to flaw ase kontu flaw ase ta had arrived apuni likhibo nware jeheto before শব্দটোৱে already আপোনাক বুজাই আছে যে চোৰ প্ৰথমে পলাই গৈছে তাৰ পিছত পুলিচ আহি পাইছে সেকেন্ড হল লজিকত ফ্ল আছে লজিকত কি ফ্ল আছে আমি পারফেক্ট টেন্স কাৰ লগত ইউজ কৰো পারফেক্ট টেন্স ইউজ কৰা হয় যেটো এক্টিভিটি প্ৰথমে হৈছে যদি পুলিচ প্ৰথমে আহি পাইছে তেন্তে থিফে তো কি কয় চোৰে তো পলাই যাব নোৱাৰে পুলিচে ধৰি লব চোৰক যদি ভাল পুলিচ হয় রাইট সো देयरफॉर দুইটাতে আপুনি কি দেখি পাব অপশন ডি যে আছে অপশন ডি এরর আছে লজিক্যালিও এরর আছে আৰু গ্রামাটিক্যালিও আপুনি এররটো দেখি পাইছে মুভিং অন টু দা নেক্সট কোয়েশ্চন ইটা আমি ফিল ইন দ্য ব্ল্যাঙ্কস কিছুমান কৰো দ্য গভর্নমেন্ট ইন্ট্রোডিউসড ড্যাশ মেজার্স টু কার্ব দ্য রাইজিং ক্রাইম রেট ইন দ্য সিটি এটা সিটিত যদি আপোনাৰ বেছি চোৰ হবা ধৰে বেছি মার্ডার হবা ধৰে ক্রাইম টু যদি বাঢ়ি যায় তেন্তে গভর্নমেন্টে অফ কোর্স নতুন পলিসি নতুন ল আনিব লাগিব এটা সৰু এক্সাম্পল আপোনাক দিও যেটা আম আদমি পাৰ্টি গভর্নমেন্টত আহিছিলে দিল্লীত আই থিংক সামৱেৰ अराउंड 2014 2015 তেটা দিল্লীত কি কৰিছিলে দুইটা তিনটা বস্তু হিয়তে ইন্ট্রোডিউস কৰিছে এজ আ নিউ পলিসি কিয় বিকজ দিল্লীত বহুত বেছি পলিউশন আছিলে এটা হল অড ইভেন যেটো কথা মই শুনি আছো যে এটা অসমতো আমি এপ্লাই কৰিম অড ইভেন শুনিছো দে আই এম নট শিওর অড ইভেন পলিসি তো এপ্লাই কৰা হ'ব তাৰ পিছত কংগ্ৰেছ গভৰ্নমেন্টে এটা পলিসি আনিছিলে বিআৰটি কৰিডৰত ইফ ইউ নো বাস ৰেপিড ট্ৰানজিট বুলি এটা কৰিডৰ আছিল এটো কনসেপ্ট আনিছিলে কংগ্ৰেছে নিজৰ টাইমত দিল্লীতে নাও देयरफॉर গভৰ্নমেন্টে যেটা কিবা এটা প্ৰবলেম বহুত বেছি বাঢ়ি যায় তাৰে ওপৰত অফ কোর্স পলিসি আনে সো হে পলিসিটো কেনে ধৰণৰ হ'ব লাগিব হে পলিসিটো বহুত টাইট হ'ব লাগিব সবে হে লটো ফলো কৰিব লাগিব ৰাইট আৰু জনে ফলো নকৰে তাৰ ওপৰত ফাইন বা তাক জেলত দিয়া হ'ব সো লিনিয়েন্ট তো হ'ব নোৱাৰে কিয় লিনিয়েন্ট মানে হয় ইজি গোইং লিনিয়েন্ট মানে হয় আপুনি মাফ কৰি দিছে যে এটা ভুল প্ৰথম ভুলটো সবুৰে হয় মানুহে হয় আমি সো देयरफॉर প্ৰথম ভুলটো আমি মাফ কৰি দিও সো লিনিয়েন্ট ল আপুনি যদি পাস কৰে তেন্তে তো আপোনাৰ ক্রাইম ৰেট অফ কোর্স বাঢ়িয়ে যাব এটো হ'ব নোৱাৰে ক্যাজুয়াল মানে যদি কৰিব মন আছে কৰা যদি মন নাই তেন্তে নকৰিলেও হ'ব সো देयरफॉर ক্যাজুয়ালও হ'ব নোৱাৰে ফ্লেক্সিবল মানে যেটুক আপুনি বেন্ড কৰিব পাৰে যেটু লক অকমান বেন্ড কৰিব পাৰে ফৰ এক্সাম্পল আমি দেখি পাও সার্ভিস রোডেৰে দুই ফালেৰে আপোনাৰ গাড়ী আহে বিকজ দ্যাট ইজ আ লিটল ফ্লেক্সিবল যে আমাৰ সার্ভিস রোডত ইমান কি কয় স্পিডত গাড়ী না যায় সো দুই ফালেৰে আমি গাড়ীটো চলাব পাৰো অফ কোর্স ইট ইজ নট লিগ্যাল নহয় কিন্তু অকমান আমি বেন্ড কৰি দিছো এটো কথা ইন্ডিয়ান কারেক্ট আনসার কি হ'ব স্ট্রিংজেন্ট স্ট্রিংজেন্ট মানে হয় যে আপুনি এটাও যদি ভুল কৰে তেন্তে আপোনাৰ ওপৰত পানিশমেন্ট বহুত বেছি দিয়া হ'ব right moving on to the next question okay sir had ran kyo nohoy past perfect tense past perfect tense structure to ki hoy what is the structure structure to ki hoy structure to hoy apunar subject prothome ahibo right tar pisot apuni had likhibo lagibo tar pisot jitu main verb hoy hetu verb or third form hoy right ita muk tumi koa run ran verb or third form ki hoy ran hoy na run hoy tare uporot tumar question or answer to ahi jabo anyways the lawyer failed to dash her claims with the concrete evidence in the lawyer failed to dash her claims with concrete evidence in the court okay the lawyer failed negative eta শব্দ আহিছে নেগেটিভ এটা শব্দ আহিছে কি হ'ব লাগে আনসার ইয়াত The lawyer failed to dash her claims with concrete evidence in the contradict, undermine, substantiate. Failed to substantiate her claims. Huh.
ওকে বাকি কিটা অপশন যদি আমি চাও কন্ট্ৰাডিক্ট হৈ গল আন্ডাৰমাইন হৈ গল সাপ্ৰেছ হৈ গল সাপ্ৰেছ মানে তো দবাই দিয়া কন্ট্ৰাডিক্ট মানে অপজিশন কৰা right now substantiate মানে কি হয় substantiate মানে হয় আপোনাৰ strengthen কৰা for example এটো আপুনি ঘৰ বনাইছে ঘৰক সাপোৰ্ট কৰিবলৈ আপুনি কি ইউজ কৰে ঘৰক সাপোৰ্ট কৰিবলৈ পিলাৰৰ ইউজ কৰা হয় right so a pillar কি provide কৰিছে ঘৰক support provide কৰিছে so therefore the lawyer failed to dash her claims মানে তাই যেটো ঘৰ বনাইছে হে ঘৰ তো কিহৰ ওপৰত এভিডেন্সৰ ওপৰত right এটো ঘৰটো মানে কেস এই ঘৰটো আপোনাৰ কেস হৈছে এই কেসটো কাৰ ওপৰত তাই হে কৰিব লাগিব এভিডেন্সৰ ওপৰত কৰিব লাগিব right so তাই যিখিনি ক্লেম কৰিছে যে মোৰ ক্লায়েন্টে এই কামটো কৰা নাই বা মোৰ ক্লায়েন্ট ঘৰত নাছিলে তাই হে সাবস্টেন্সিয়েট বা ট্ৰুথ হে কৰিব পৰা নাই ফলো কৰিব পৰা নাই বা কোৰ্টত প্ৰুফ কৰিব পৰা নাই ট্ৰুথ টু প্ৰুফ কৰিব পৰা নাই সাবস্টেন্সিয়েট কৰা মানে হয় যে ট্ৰুথ টু প্ৰুফ কৰিব পাৰিছে right so therefore the lawyer failed to substantiate her claims with concrete evidence in the court মানে তাই concrete evidence দিব নোৱাৰিলে হে কাৰণে নিজৰ ক্লেইমছ বিলাক ট্ৰু বুলি কি কয় হে কৰিব নোৱাৰিলে পঠাব নোৱাৰিলে moving on to the next question সিংফু মই সোয়া প্ৰথমে তোমাৰ কোৱেশ্চনৰ আনসাৰটো দিও প্ৰথমে তুমি মোক খুদিছা ran কিয় হ'ব নোৱাৰে হেতু তোমাক কৈ দিলো সেকেন্ডলি মই তোমাক কৈছো লজিক ইজ ৰং হে কোৱেশ্চনটোত লজিকে ৰং আছিল কিয় লজিকটো ৰং আছিল past perfect tense use কৰা হয় হেতু স্টেটমেন্টৰ কাৰণে যেটো প্ৰথমে হল ফৰ এক্সাম্পল ট্ৰেইন আপোনাৰ গুছি গৈছে ষ্টেচনত অহাৰ আগতে ৰাইট সো দা ট্ৰেইন লেফট I reached the station. I had reached the station. ठीक है? Oh, sorry. The train had left. I reached the station. Comma, I reached the station. So, therefore, আপুনি ইয়াত কি দেখি পাব? The train had left. Train প্ৰথমে গুছি গৈছে। হেনে ধৰণে thiefৰ কেছত আমি কি কৰিব লাগিছিলে? Thiefৰ কেছত আমি had লিখিব লাগিছিলে। The thief had run away বা whatever was the statement যেটো statement আছিল আমাৰ past perfect tense thiefৰ লগত লাগিব পুলিচৰ লগত লাগিব নোৱাৰে সো হেতু আপোনাৰ statementত logic wrong আছিল হেতু মই কৈয়ে দিছো তোমাক anyways the political situation in the region remained dash with protest breaking out every few days এটা তো আপুনি দেখি পাইছে কিছুদিন আগত মণিপুৰ জুইত জ্বলি আছিল ইটা আপুনি দেখি পাইছে অৰুণাচল প্ৰদেশত এনে ধৰণৰে situation এটা আহি গৈছে what should be the answer the political situation in the region remain dash with protest breaking out এটা যদি আপোনাৰ protest legal হক বা illegal হক protest যদি আপোনাৰ কিছু দিনত আপোনাৰ protest উঠি আহে তেন্তে আপোনাৰ region to stable হ'ব নোৱাৰে মণিপুৰৰ কেছটো লৈ লোৱা আপুনি দেখি পাইছে বহুত উগ্ৰ হৈ গৈছে তাৰে ক্ৰাউড বিলাক সো stable তো হ'ব নোৱাৰে predictable মানে already আপুনি predict কৰিব পাৰে কি হ'ব পাৰে serene মানে কি হয় serene মানে হয় peaceful ইতিয়া সায়েন্সৰ এটা শব্দ আছে volatile সায়েন্সত আপুনি কেমিষ্ট্ৰিত সাগে পঢ়িছে volatile substance কি হয় volatile substance হয় জিতুত বহুত বেছি হনকালে ৰিঅ্যাকশন হ'ব পাৰে ৰাইট যেনে তুমি HCl হাইড্ৰোক্লোৰিক এসিডত যদি তুমি কিবা এটা বস্তু পেলাই দিয়া বহুত হনকালে ৰিঅ্যাকশন হৈ যাব ৰাইট বহুত হনকালে ৰিঅ্যাকশন হৈ যাব সো কেনে ধৰণৰ সাবস্টেন্স হয় আপোনাৰ হাইলি ৰিঅ্যাক্টিভ সাবস্টেন্স হয় হাইলি ৰিঅ্যাক্টিভ সাবস্টেন্সক আমি কি বুলি কওঁ ভোলেটাইল বুলি কওঁ সো সিচুৱেশনৰ কাৰণে যেটা ভোলেটাইল শব্দটো ইউজ কৰা হয় দ্যাট মিন্স যে সিচুৱেশনটো কন্ট্ৰোলত নাই বা সিচুৱেশনটো ষ্টেবল নহয় কোনো টাইমত কিবাও হ'ব পাৰে আপোনাৰ ৰাইট সো দ্যাট ইজ ভোলেটাইল এন্ড দ্য কাৰেক্ট আনসাৰ উইল বি অপশন D moving on to the next question the Red Cross provides dash to victims of natural disasters around the world ita Red Cross e ki kore heto apuniyo jane Red Cross ote Mahatma Gandhi South Africa kaam korise jitur karone tekhetok medal dia hoisile so what should be the answer jodi apuni belegor help Red Cross ot ami ki koru Red Cross ot apuni belegor help kore needy manur apuni help kore jak lage tar karone apuni help provide kore so what should be the answer the Red Cross provides dash to victims ki diye obstruction মানে কি হয় বাধা বা হিন্ড্রেন্স সো হেতু হ'ব নোৱাৰে ইনডিফারেন্স মানে আপোনাৰ ওপৰত একো ফৰক নপৰে সো देयरफॉर ইনডিফারেন্স হ'ব নোৱাৰে হিন্ড্রেন্স আৰু অবষ্ট্ৰাকশনৰ মিনিং সেমে হয় সো হেতু হ'ব নোৱাৰে দ্য কারেক্ট আনসার ইজ সিকিউৰ মানে হয় যেটা আপুনি হেল্প বা অ্যাসিস্টেন্স এজন মানুহক দিয়ে হেতুকে আমি কি বুলি কওঁ সিকিউৰ বুলি কওঁ to give help
or assistance. Okay, moving on to the next question. Synonyms and antonyms. Here we go. I think যোৱা কালি যেটো 3টা বজাৰ ক্লাস আছিল তাতে আমি এই শব্দটো কৈছো টেৰ্স টেৰ্সৰ মিনিংটো কি আছিল BCD synonym. Yes, correct Singfu. টেৰ্সৰ মিনিং কি হয় টেৰ্সৰ মিনিং কি হদিছে ইয়াতে ক্লোজ synonym হদিছে টেৰ্সৰ মানে হয় যে আপুনি বহুত কম শব্দতে যদি নিজৰ expression নিজৰ thought to express কৰিব পাৰে হেতুক আমি টেৰ্স বুলি কওঁ মানে concise summarize concise হেবিলাকক আমি কি বুলি কওঁ টেৰ্স বুলি কওঁ ক্লোজেষ্ট মিনিং হদিছে verbose কি হ'ব verbose antonym হ'ব মানে বিপৰীত শব্দ হ'ব ambiguous কি হ'ব ambiguous তো একদম বেলেগ ambiguous মানে হয় ইফাল ইফালৰ কথা মানে কনসেন্ট্ৰেট কৰি আপুনি কথাটো লাইনত কথাটো কোৱা নাই elaborate কি হ'ব elaborate antonym হ'ব ঠিক আছে নাও কিছুমান টিচাৰে আপোনাক ক'ব যে ambiguous ও antonym হ'ব মোৰ মতে ambiguous antonym হ'ব নালাগে বিকজ বহুত কেছত ambiguous ৰ মিনিং টু আপোনাৰ টেৰেছৰ মিনিংৰ লগত নিমিলে কিন্তু কিছুমান কেছত মিলি যায় সো therefore it is not a perfect synonym imperfect antonym বুলি ক'ব পাৰি মানি লোৱা তোমাৰ অপশনছত ambiguousক এৰি বাকি কোনো শব্দ এন্টোনিমত নিমিলে তেতিয়া ambiguous তুমি দিবা কিন্তু বাকি অপশনস এবাৰ চেক কৰি লবা এনিৱেজ এটো কোৱেশ্চনত এনে সিনোনিম হদিছে সিনোনিম কি হ'ব সিনোনিম কনসাইজ হ'ব ঠিক আছে মুভিং অন টু দা নেক্সট কোৱেশ্চন সাইকোফেন্সি সাইকো শব্দটি তো আমি সবে আমি গমে পাও সাইকো মানে কি হয় excessively কিবা এটা বস্তুৰ কাৰণে আপুনি যদি কি কয় হেতুক excessively আপুনি যদি মানি লয় কিবা এটা বস্তু হেতুক আমি সাইকো শব্দৰে বুজাই দিও ঠিক আছে বিহেভিং ইন excessively complimentary way যে বেলেগৰ এডভান্টেজ এটা মই ক'ব নোৱাৰো যেনে ম্যানেজাৰ আপোনাৰ আছে ম্যানেজাৰে একদম বেয়া জোক মাৰিছে হে জোকটো তো আপুনি হাই দিছে ম্যানেজাৰে কৈছে ৰাতিপুৱা 9টা বজাত মোৰ চেনি ঘৰত শেষ হৈ গৈছে আপুনি চেনি কিনিবলৈ গৈছে আপুনি তাৰ পিছত যি ম্যানেজাৰে কয় হেতুৱে আপুনি কাম কৰি দিয়ে yes ma'am yes sir টাইপ পারসন সো হেতুক আমি সাইকোফেন্সিৰে কি কৰিব পাৰো সাইকোফেন্সিৰে বুজাব পাৰো সো therefore ইয়াত সিনসিয়াৰ নহয় দে সিনসিয়াৰ মানে হয় আপোনাক যিখিনি কাম দিয়া হৈছে আপুনি হেখিনি কাম কৰিছে right closest in the meaning মানে synonym হদিছে so sincerity is not the synonym rebellion is antonym rebellion কি হৈ যাব antonym হৈ যাব opposite হৈ যাব যে আপোনাক যিখিনি কাম দিয়া হৈছে আপুনি হেখিনিও নকৰে criticism হয় যেটা আপুনি বেলেগক কোৱেশ্চন হুদিব ধৰে যে এই কোৱেশ্চন নহয় একচুয়ালি বেলেগে কিবা কাম কৰিছে আপুনি কৈছে না এটো কাম ভাল হোৱা নাই এটো কাম হেজন মানুহ কৰিলে বেছি ভাল হল হয় আপুনি কামটো কৰিব জানা নাই সেটো criticism বুলি কোৱা হয় the correct synonym একদম precise synonym কি হ'ব flattery হ'ব flattery মানে butter mara বুলি কয় যে তেল মাৰা right তেল মাৰা হয় flattery আৰু তেল মাৰা আমি সাইকোফেন্সিৰ লগত কানেক্ট কৰিব পাৰো মুভিং অন টু দা নেক্সট কোৱেশ্চন opposite of tangible এটা tangible শব্দটো আমি সায়েন্সতে পঢ়িছো what do you mean by tangible কি হয় tangible ৰ মিনিং tangible is something which you can touch আপুনি ফিজিক্যালি দেখি পাইছে আপুনি ৰিয়ালিটিত হেতু বস্তু টাচ কৰিব পাৰে ৰিয়েল হয় বস্তুটো ওকে tangible means something which is real can be touched so therefore what should be the opposite এটা real কি হৈ গল synonym হৈ গল concrete কি হৈ গল synonym হৈ গল right so abstract ne perceptible ki hobo lage yes correct Singfu the correct answer is option A abstract মই আপোনালোকক abstract noun পঢ়াইছিলো কোনে কব abstract noun কি পঢ়াইছিলো আপোনালোকক মই what is abstract noun না abstract noun যেটা আপোনাক পঢ়াইছিলো তেটা মই কৈছিলো abstract noun এনে ধৰণৰ বস্তু হয় যেটো আপুনি ফিজিক্যালি দেখি নাপায় অকল কি কৰিব পাৰে অকল আপুনি ফিল কৰিব পাৰে For example, love হৈ গল for example idea for যেনে independence or idea বা freedom or idea আপুনি যিবিলাক feeling পাই আছে
খং বা রাগ উঠিছে খং উঠিছে হ্যাপিনেস স্যাডনেস দিজ আৰ অল what these are all abstract noun কিয় এইবিলাক বস্তু আপুনি ফিল কৰিব পাৰে বেলেগৰ মুখত আপুনি দেখি পাব পাৰে মুখখন ৰঙা হৈ গৈছে কিন্তু কিমান খং উঠিছে বা কি হয় এই বস্তুটো আপুনি চকুৰে দেখি নাপায় আৰু এটো টাচ কৰিব নোৱাৰে সো যেটো আপুনি টাচ কৰিব নোৱাৰে চকুৰে দেখি নাপায় অকল ফিল কৰিব পাৰে বতাহৰ দৰে হেতক আমি কি বুলি কওঁ abstract noun বুলি কওঁ abstract শব্দটো তাৰ পৰা আহিছে moving on to the next question choose the word closest in the meaning of temerity now this is a new word temerity কি আছিল what is temerity temerity মানে হয় যে এটা তো হল কাৰোবাৰ পৰা ভয় নকৰে যেনে এটা আপুনি সূৰ্যবংশী দেখি পাইছে না কি বৈভৱ সূৰ্যবংশী হি বুমৰাহ প্ৰথম বল কৰিছে বুমৰাহ প্ৰথম বলত 6 মাৰি দিছে এনগিৰিয়ে প্ৰথম বল কৰিলে এনগিৰিক প্ৰথম বলত 6 মাৰি দিলে যি কোনো বলাৰ হ'ব পাৰে ভয় নকৰে কাৰোবাৰ পৰা সো যে এই বোল্ডনেস টু আহিছে এই কি কয় কনফিডেন্স excessive confidence excessive boldness হেতুকে আমি temerity বুলি কওঁ সো temerity লগত আপোনাৰ closest meaning মানে synonym কি হ'ব পাৰে timidity হ'ব নোৱাৰে timidity মানে হয় যে আপুনি ভয় কৰিছে caution মানে কি হয় caution মানে হয় carefulness For example, আপোনাৰ IPL ত প্ৰথম গেম প্ৰথমে আপুনি ওপেনিং ব্যাটসম্যান গৈছে আপুনি বুমৰাক যে 6 মাৰিব সেই বস্তুটো ভাবি যাব নেকি না যায় সো देयरफॉर দ্যাট ইজ ইয়োৰ কশন আপুনি ডেঞ্জাৰ সেন্স কৰিছে যে এজন মানুহে ইন্টাৰনেশনাল ক্ৰিকেটত কিমান উইকেট লৈ থৈছে সো देयरफॉर মই প্ৰথম দুটা বল চাই তাৰ পিছতহে মই আগবাঢ়ি যাম যে 4 মাৰো 6 মাৰো whatever it is cowardice of course cowardice তো ভয়ৰ লগত ডাইৰেক্টলি কানেক্টেড হয় the correct answer is audacity so therefore audacity হক temerity হক এইবিলাক শব্দ যদি আপুনি মনত ৰাখিব লাগে না সদায় এটা মুখ এটা পিকচাৰৰ লগত এটো হে কৰিবা পিকচাৰ এটা কৰিবা কবিৰ সিং ঠিক আছে কবিৰ সিংৰ মুখখন মনত পৰি যাব লাগে আপোনাৰ যেনে কবিৰ সিংে কাবাৰ লগত কাৰোবাক ভয় নকৰে ৰাইট হেখন মুভি যে আছিল ওয়াড়া ওয়াও সো হেতু হে অডাসিটি কে আমি কি বুলি কওঁ temerity বুলি কওঁ excessive boldness excessive confidence Choose the opposite in the meaning of spurious. Brave, yes. Synonym कोई yes. Audacity हिम्मत वाला. बहुत ज़्यादा हिम्मत वाला. Correct, Tumon. Very nice. Okay. So কি আছে spurious. Spurious or opposite होती है yes. Spurious माने है fake. Simple একদম এটা শব্দতে আপুনি মুখস্থ কৰি লওক false বা fake ঠিক আছে which is not original which is not real হেতক আমি কি বুলি কওঁ spurious বুলি কওঁ সো spurious এর synonym কি হ'ব counterfeit counterfeit কি notes যেনে আমি পইচাৰ কাৰণে notes বিলাক ধুৰন্ধৰ মুভিখন দেখি পাইছে নে ধুৰন্ধৰ মুভিত যে কয় পাকিস্তানে ইন্ডিয়াৰ counterfeit notes বিলাক বহুত বেছি হে কৰিছিল প্ৰিন্ট কৰিছিল ৰাইট সো counterfeit আপোনাৰ কি হৈ গল which is not original deceptive মানে কি হয় deceptive মানে আপোনাক কি কয় আপোনাক বেলেগ এটা ৰাস্তাত পঠিয়াই দিব খুজিছে হে deceptive যেনে বলিং বিলাক স্পিন বিলাক deceptive হয় স্লোৱাৰ বল বিলাক deceptive হয় যে আপুনি ভাবিছে কিবা কিন্তু হৈছে কিবা ৰাইট fraudulent মানে fraudulent শব্দটোৱে fraudৰ পৰা আহিছে fraud মানে আপোনাৰ গমে পায় কি হয় So therefore the correct answer is original but genuine. Opposite who dise antonym who dise. So opposite in the meaning of spurious will be genuine. Just ठीक है ऐसे तुम Okay, moving on to the next question. Idioms and phrases जो आकाली कोनोबाई मुख हुदिसे सर idioms and phrases और question आपुनी आनिसे ने आना ना. Hello परिश्मिता बहुत दिनों पिसत आहिला तुम्हें. Let's धोखा. Let's start with the first question. To run amok. What do you mean by to run amok? I don't know আপোনালোকে YouTube কিমান চাই আগতে YouTubeত না এটা চ্যানেল আছিল তাত নহয় এই গেমস বিলাকৰ হে কৰে role play কৰে তাত my sheep has run amok. Now what do you mean by run amok? Run amok or meaning কি হয় এটা বহুত পুৰণি idiom হয় it is British idiom to run amok. To run amok মানে হয় যেটা uncontrollable আপোনাৰ কি কয় জানে cattles
গৰু হৈ গল মু হৈ গল হিয়তে আনকন্ট্ৰোলেবলি ইফালে যদি ঘুৰি যায় আপোনাৰ কন্ট্ৰোলত নাই হিয়তে দৌৰি গৈছে আপুনি হে হৈ গৈছে পলাই গৈছে আপোনাৰ হীৰামতি পঢ়িছে না পলাই গৈছে আৰু ইফালে ডিস্ট্ৰাকশন কৰি আছে হেতুকে কোৱা হয় run amok the correct answer is to behave in an uncontrollable and wildly disruptive way jitok apuni control koribo nware hetoke ami ki boli ko to run amok okay option C moving on to the next question bells and whistles ki boli hoy correct man oh yes ma paiye goisilo farzi movie khonoto hoy bells and whistles swa bell aru whistle নহয় এনে একোৱে কাম নাই বেলৰ ইনভেনশন কিয় হৈছিলে বেলৰ ইনভেনশন হৈছিলে যেটা গোটে গাঁওখনক হে কৰিব লাগে কশন ৰাইট যে কেয়াৰফুল হৈ যোৱা কিবা এটা কি কয় বিপদ আহিবলৈ গৈ আছে তেটা বেল বুজোৱা হয় কিন্তু ৰিসেন্ট টাইমছৰ বেলৰ একো কাম ৰৈ যোৱা নাই হেনে ধৰণৰ হুইসেলৰ একো ইমান বেছি কাম ৰৈ যোৱা নাই সো ডেকোৰেটিভ বা unnecessarily আপুনি যদি কিবা এটা এড কৰি দিয়ে জিতুৰ আপোনাৰ কাম নাই ফৰ এক্সাম্পল আজিকালি আমি দেখি পাও মানুহে যেটা গাই কিনাৰ পিছতে হিয়তে কি কৰে শেডস ব্ল্যাক কালাৰৰ শেডস বিলাক লগাই দিয়ে গোটে গিটা সিসাত এটা ইন্ডিয়াত এই বস্তুটো ইলিগাল হয় কিন্তু স্টিল শেডস বিলাক লগাই দিয়ে সো দ্যাট ইজ হোৱাট উই আর টকিং অ্যাবাউট বেলস এন্ড whistles or মানে হয় extra features often unnecessary একো দৰকাৰ নাই জানে ইন্ডিয়াত ইটা মানুহবিলাকে যেটা গাড়ী কিনিবলৈ যায় প্ৰথমে কি বিচাৰে সানৰুফ বিচাৰে আৰে ইন্ডিয়াত সানৰুফৰ কি কৰিবা তোমালোকে ভাই ইন্ডিয়াত গৰম পৰে 12 মাহৰ 8 মাহে গৰম পৰে হে সানৰুফ তুমি খুলিবই নোৱাৰা একোই ফিচাৰ নহয় মোৰ মতে ইট ইজ আ ডেকোৰেটিভ ফিচাৰ একোই ইউজ নাই এটো গাড়ীত তাতকে ভাল তুমি অকমান পইচা দি ফেলে ভাল ইঞ্জিন এটা চাই লোৱা গাড়ী সো देयरफॉर the correct answer is extra feature often unnecessary or decorative that is what you mean by bells and whistles okay acha ita loike jimano apnalokok moi target di aso apnaloke he target to kintu pura kori ase আমার গাড়ীত একো লগবা নিদিয়ে দেউতা একদম কারেক্ট কিয় লগবা লাগে গাড়ীখন মই এটো বস্তু ভাল নাপাও দে মানুহবিলাকে খুব নতুন গাড়ী কিনে তাতে ষ্টিকাৰ লগায় মোৰ মতে why it looks beautiful as it is কিয় লগবা লাগে it should be as it is মোৰ মতে that is me মই বহুত পুৰণি টাইপ অফ পারসন হয় বাট এনিৱেজ সো ইতিয়ালৈকে আপোনালোকক যিমান টাৰ্গেট দি আছো নহয় আপোনালোকে এই টাৰ্গেট বোৰ পুৰা কৰি আছে যোৱা কালি আপোনাক কৈছিলো 48.6 কৰি দিয়ক আপুনি কৰি দিছে আজি আপোনাৰ টাৰ্গেট কি হৈ গল 48.7k কৰোৱা টাৰ্গেট হল ঠিক আছে বিকজ 50k টাৰ্গেটত কি দিম আমি ওসিৰ কিটৰ পৰা আপোনালোকে আমাৰ ফালৰ পৰা গিফট পাব ৰাইট সো देयरफॉर আজিৰ আপোনাৰ টাৰ্গেট হল যে আজিৰ দিনটোত যেটো নেক্সট ক্লাস হোৱাৰ আগতে আমি ট্রাই কৰিম যে 48.7k যিমান হুনকালে পাৰো যিমান হুনকালে মানে I am targeting the a week to end loike amar 50k হৈ যাব লাগে right so 48.7k হৈ গলে খুব ভাল লাগিব sunroof label দিয়ে okay anyways ইটা কিমান হৈ আছে কোনোবা মোক এবাৰ জনাই দিব পাৰিব নেকি এবাৰ প্লিজ YouTube টু চাই লওক আপোনালোকে যদি সাবস্ক্ৰাইব কৰা নাই তেতিয়ালৈকে মই আপোনাক বুজাই দিও কেনেকৈ সাবস্ক্ৰাইব কৰিব লাগে আমাৰ চেনেলত নহয় এই ভিডিওটোৰ তলতে ৰঙা সাবস্ক্ৰাইব বাটন হৈ আছে সাগে আপুনি সাবস্ক্ৰাইব কৰা নাই যদি ৰঙা হৈ আছে হেতুকে ক্লিক কৰি দিয়ক ক্লিক কৰিলে নহয় তো গ্ৰে হৈ যাব এন্ড গ্ৰে হোৱাৰ লগে লগে দ্যাট মিন্স ইউ হ্যাভ সাবস্ক্ৰাইব টু দ্য চেনেল বহুত ষ্টুডেন্টস আমাৰ ক্লাস চাই কিন্তু সাবস্ক্ৰাইব কৰা নাই যিমান হুনকালে পাৰে হিমান হুনকালে 50k কৰি দিয়ক 100k লাগে স্যার 100k আপোনালোকে কৰাবা লাগিব না সো देयरफॉर হিমাক্ষী হিদিনা মোক মেসেজ কৰিছে যে মোৰ যিমান ফ্যামিলি মেম্বাৰ্স আছে মোৰ যিমান কাজিনস আছে সবুকে আপোনাৰ ক্লাসটো মই হে কৰিছো শেয়াৰ কৰিছো আৰু সবুৰ পৰা মই নিজে যায় কি কয় সাবস্ক্ৰাইব কৰাইছো সো থ্যাংক ইউ সো মাচ হিমাক্ষী এনে ধৰণে যদি আপোনালোকেও নিজৰ ফ্যামিলি মেম্বাৰ্স নিজৰ যিমান কাজিনস জুনেও এপ্লাই হে কৰি আছে প্ৰিপেয়াৰ কৰিছে হিয়তৰ কাৰণে ক্লাস বোৰ খুব ভাল হয় সো আপুনিও সাবস্ক্রাইব কৰাই দিয়ক সো 48.6 হৈছে থ্যাংক ইউ সো মাচ দিদাস 48.6 হৈছে সো আজিৰ টাৰ্গেট আপোনাৰ কি হল 48.7k কৰোৱা ঠিক আছে সো আপুনি নিজৰ টাৰ্গেটটো ফুলফিল কৰিব আমি নিজৰ টাৰ্গেটটো ফুলফিল কৰিম এনে ধৰণে আমি আগবাঢ়ি যাম ওকে নাও লেটস গো টু দ্য নেক্সট টপিক হেতু হল আপোনাৰ ফ্ৰেজাল ভাৰ্ব প্ৰথম আনিছো মই কল অফ the meeting was called off the match was called off
কল অফৰ মিনিং কি হয় টু মেক আ টেলিফোন কল হ'ব নোৱাৰে টু শাউট লাউডলি এট সামওয়ান কাবাক আপুনি চিঞৰি যদি মাতিছে ঐ হেল্ল সো হেতুও নহয় টু ইনভাইট পিপল টু আ মিটিং নহয় কল অফ কৰা মানে কি হয় কেনসেল কৰি দিয়া কল অফ কৰা মানে কি হয় কেনসেল কৰি দিয়া টু কেনসেল অৰ এবেন্ডন সামথিং কিবা এটা প্ল্যান কৰিছে যেনে ম্যাচ প্ল্যান কৰা হৈছিল বা আপোনাৰ কি হল মিটিং প্ল্যান কৰা হৈছিল সো देयरफॉर হে মিটিং টু বা ম্যাচ টু যেটো প্ল্যান্ড টাইম আছিল হে প্ল্যান্ড টাইমত আপুনি কি কৈছে নহয় সো হেতুকে আমি ক্যান্সেল বুলি কম ৰাইট মুভিং অন টু দা নেক্সট কোৱেশ্চন কল ফৰ এটা কল অফ শুনিলো কল ফৰ মানে কি হয় So call for to visit someone at their home nohoy. To demand or require something call for. To telephone someone urgently nohoy. To announce a public event. So option B hobo lage ne option D hobo lage. Option B ne option D. Now Sanjita koise option D. Demand option B. Sanjita ko option B buli kole eta. Saini morane demand buli koise Singfue demand buli koise yes. কিবা এটা বস্তু ডিমান্ড আপুনি দিছে বা আপোনাক লাগে হে বস্তুটো হেতৰ কাৰণে আপুনি কি ইউজ কৰিব কল ফৰ ইউজ কৰিব এক্সাম্পল আনিছো নেকি মই না এক্সাম্পল আনা নেক্সট ক্লাছত আপোনাক এক্সাম্পল এটা লৈ আহিম মই দ্য টিচাৰ ড্যাশ আ ষ্টুডেন্ট টু আনসাৰ দ্য কোৱেশ্চন হা কি হ'ব লাগে লৈ আহিছো বাৰু ঠিক আছে কি হ'ব লাগে ইয়াৰ আনসাৰ হাই কোৰ্টৰ ৰিজাল্ট কেতিয়া দিব একচুয়ালি जुब्रा जेतो ভাল কোৱেশ্চন হুদিছা বাৰু মই তো ভাবিছিলো ইলেকশনৰ পিছতে ৰিজাল্টটো দি দিব লাগিছিল বাট ইতিয়া লৈকে দিয়া নাই এক্সপেক্ট কৰিব পাৰা আই থিংক মেৰ এন্ড লৈকে তোমাৰ ৰিজাল্টটো দি দিয়া হ'ব বহুত টাইম হৈ গল মেৰ এন্ড লৈকে ৰিজাল্টটো পায়ে যাবা Okay. The teacher dash a student to answer the question. So teacher as on student to কৈছে যে তুমি answer to দিয়া যে for example ইয়াত let's say dimple মই যদি dimple ক dimple এই question তোৰ answer to তুমি দিয়া তেন্তে dimple answer to দিব লাগিব সো মই কি কৈছো হেজন ষ্টুডেন্টক সিলেক্ট কৰিছো হেনে ধৰণে যদি এজন মানুহক আপুনি সিলেক্ট কৰে মাতে কাম কৰিবলৈ হেতক আমি কি বুলি কও called on ঠিক আছে the correct answer is option C called for নহয় called on hobo call on মানে হয় to ask or invite someone কাবাক invite কৰা বা কাবাক আপুনি question যদি হুধে তো হেতুকে আমি called on বুলি কম come across today while strolling I came across your long time friend আজি যেটা মই খোসকাই আছিলো গুধুলি খোসকাই থাকতে আপোনাৰ যে পুৰণি ফ্ৰেন্ডটো আছে পুৰণি ফ্ৰেন্ডক লগ পালো সো came across আপুনি প্ল্যান কৰা নাছিলে কিন্তু suddenly দেখি পালে লগ কৰিলে হেতুকে আমি come across কৰা হ to meet to find or meet someone something by chance ঠিক আছে মানে আপুনি প্ল্যান কৰা না suddenly হৈ গল out of the blue ঠিক আছে bolt from the blue নহয় out of the blue হ'ব suddenly okay moving on to the next question come up with আপোনালোকক কৈ থাকো নহয় come up with an idea আপোনালোকে এটা আইডিয়া মুক দি দিয়ক হেল্ল শফিকুল বহুত দিনৰ পিছত আহিলা শফিকুল বহুত দিনৰ পিছত আহিছা বাপ ৰে come up with an idea so come up with an idea মানে হয় যে প্ৰডিউস কৰা নিজৰ ভিতৰৰ পৰা এটা প্ল্যান নিজৰ ভিতৰৰ পৰা এটা আইডিয়া কি কৰিবলৈ গৈ আছো বা কোৱেশ্চন প্ৰবলেম আপোনাৰ সন্মুখত আছে নিজৰ ভিতৰৰ পৰা এটা সলিউশন প্ৰডিউস কৰা হেতুকে আমি কি বুলি কওঁ হেতুকে কওঁ come up with মই এই সলিউশনৰ লগত হাজিৰ হৈ গৈছো সো হেতুক মই কি কম come up with I came up with the solution যেটো প্ৰবলেম আপুনি দিছে তাৰে আনসাৰটো মই লৈ আহিছো সো to approach someone from behind নহয় to rise to the surface of water নহয় to meet someone unexpectedly নহয় to produce an idea plan or solution option D will be the correct answer আপোনালোকে কি দিছে yes option D will be the correct answer moving on to the next question fall back on চাকৰি কৰি আছিলে কৰোনা আহি গল আপোনাৰ চাকৰি গল যেটা আপোনাৰ চাকৰি গুছি গৈছে তেটা আপুনি যেটা প্যাৰেন্টছক ফোন কৰিব দেউতা মোৰ চাকৰিটো গুছি গল মই ঘৰ আহো কিন্তু ঘৰ আহিবলৈ কি কয় ইতালৈকে বাস বা ট্ৰেইন নাই লকডাউন চলি আছে কি কৰো যিমান দিন আপোনাৰ তাত চাকৰি নাই you can fall back on
your savings. যেতিয়া আপুনি চাকৰি কৰি আছিল তেতিয়া যিখিনি সেভিং কৰিছে সেই সেভিংত আপুনি সেই সেভিংৰ পৰা আপুনি সাপোৰ্ট ল'ব পাৰে. সো fall back on মানে কি হয়? To fall down on one's back accidentally নহয়. To rely on something as the last resort, okay. To go back to an earlier stage of plan নহয়. To avoid a difficult situation entirely নহয়. The correct answer is option B. To rely on something as the last resort. চাকৰি গুচি গল, এটা ইনকামৰ সোর্স গুচি গল, সো আপুনি এটা কি fall back on your savings. আপোনাৰ যিখিনি savings আছিলে savings এৰে আপুনি কিমান দিন চলিব পাৰে হেতুকে আমি কি বুলি কয়? yes, depend upon your last resort. okay, এটা fixed preposition কৰো. fixed কি কয় fake কৈছো fixed hey phrasal verb হৈ গল, fixed preposition এটা কৰিবলৈ গৈ আছে, ঠিক আছে. he was acquitted dash charges by the court. now acquitted শব্দটো মিনিং আপুনি জানিব লাগিব. acquitted শব্দটোৰ মিনিং হয় যে আপোনাৰ ওপৰত যিখিনি সাসপেনশন বা আপোনাৰ ওপৰত যিখিনি চাৰ্জ লগোৱা হৈছিল সেই চাৰ্জৰ পৰা আপোনাক মুক্ত কৰি দিয়া হৈছে, আপোনাৰ পৰা চাৰ্জ বিলাক অটৰাই দিয়া হৈছে. সো देयरफॉर acquittedৰ লগত আপুনি কোনটো শব্দ লিখিব লাগিব? yes, correct সাইনি. acquitted of all charges, for, about, with নহয়. সো for হ'ব নোৱাৰে, about হ'ব নোৱাৰে, with হ'ব নোৱাৰে. acquitted of all charges, সব ক্ৰাইমৰ চাৰ্জেছৰ পৰা আপোনাক কি কৰি দিয়া হৈছে? ৰিহা কৰি দিয়া হৈছে. correct answer is off. choose the correct preposition. the new law is intended dash protecting the rights. intended, intention আছে, কিহৰ intention আছে? intention আছে যে সবুৰে rights protect কৰা যিমান migrant worker গম পোৱা নহয়? migrant worker যেনে for example আপুনি অসমত আছে কিন্তু অসমত চাকৰি বিচাৰি পোৱা নাই, আপুনি চাকৰি ক'ত বিচাৰি পালে? আপুনি চাকৰি বিচাৰি পালে মুম্বাইত, মহাৰাষ্ট্ৰত. সো মুম্বাইত আপুনি গুচি গল, আপুনি মাইগ্ৰেট কৰি গৈছে অসমৰ পৰা ক'ত? মুম্বাই. হেনে ধৰণে ডুবাই যায়. সো মাইগ্ৰেন্ট ওয়াৰ্কাৰ্ছৰ ৰাইটস বুলাক কি কৰিছে? প্ৰটেক্ট কৰিছে. কি হ'ব লাগে? intended to হ'ব নে intended for হ'ব? আমি এই বস্তুটো জানো যে on আৰু about to নহয়, intended to হ'ব লাগে নে intended for হ'ব লাগে? এবাৰ আকৌ ভাবি লোৱা আনসাৰ দিয়াৰ আগত. আৰু যিমান ষ্টুডেন্ট আহিছা লাইক কৰিছা নে কৰা নাই? intended to হ'ব নে intended for হ'ব? আপোনাক just confuse কৰিছিলো. the correct answer is intended for, not intended to. ঠিক আছে. intended for protecting the rights of migrants, যে যিবিলাক রাইটস আছে হেতুক protect কৰিবলৈ গৈ আছো. so the correct answer is option A. intended for is the fixed collocation. so আপুনি মুখস্থ কৰিব লাগিব. so কি মিনিং হয়? when a noun or a thing is being designated or designed for a purpose. কিবা এটা বস্তুৰ কাৰণে আপুনি ল, পলিসি, নাউন কিবা এটা বনাইছে, নাউন, ঠিক আছে. বস্তুও হ'ব পাৰে, ল হ'ব পাৰে, পলিসিও হ'ব পাৰে. যদি কিবা এটা স্পেসিফিক পারপাসৰ কাৰণে বনাইছে তেন্তে intended for হ'ব তেতিয়া. okay, you have to answer intended for. okay, the child is very fond sweets and eats them every day. so মিঠা বস্তু খুব বেছি ভাল পায়. ভাল পোৱাক আমি কি বুলি কওঁ? কৈছিলো স্যার intended to কেতিয়া হয় বুজা নাই মই সিংফ. intended to কেতিয়া হয়? okay, fond কিহৰ কাৰণে ইউজ কৰা হয়? fond আপুনি যদি কিবা এটা বস্তু ভাল পায় বা কোনোবা এজন মানুহক ভাল পায়. so fond of sweets, right? fond of sweets হ'ব. ইনো নহয়, অনো নহয়, বিদো নহয়. the correct answer is option D. কিবা এটা বস্তু যদি আপুনি ভাল পায় তেন্তে fond of xyz, whatever the thing is, যিটো বস্তু হয়. okay, she is very sensitive dash criticism and gets upset easily. বহুত সোনকালে খং উঠি আহে. কিবা এটা সৰু বস্তু আপুনি যদি কৈ দিয়ে খুব সোনকালে খং উঠি আহিব. so therefore sensitive হয় হেজন মানুহ. so therefore আতে আপুনি কি ইউজ কৰিব লাগিব? sensitive dash criticism. কি ইউজ কৰিব লাগে? yes, sensitive to criticism. sensitive to criticism. sensitive for o নহয়, sensitive about o নহয়, sensitive on o নহয়. the correct answer is sensitive to criticism. okay, the doctor warned the patient to be careful dash his diet.
the doctor warned the patient to be careful dash his diet যেনে সুগাৰ বেছি হলে বা ডায়াবেটিস যদি আপোনাৰ হে গম পায় ডক্টৰে ডায়াগনোজ কৰে যে ডায়াবেটিস আছে আপোনাৰ তেন্তে ডক্টৰে আপোনাক কি কয় যে আপুনি নিজৰ ডায়েটত যি খানা খায় হে ডায়েটত কন্ট্ৰোল কৰিব লাগিব সো देयरफॉर ইয়াত আপোনাৰ আনসাৰটো কি হ'ব কেয়াৰফুল কি কেয়াৰফুল about your diet about his diet careful about his diet the correct answer is option C okay the country is rich dash natural resources but poor in infrastructure kuntu eta continent gote continentor kotha pati aso actually ete lekha country ase kintu etu nohoy apuni jodi saboloi jay it is I am talking about a whole continent kuntu continent konoba guess koriba paribo jano konoba guess koriba paribo kuntu continentor karone a statement to true hoy the country is rich dash natural resources so rich in rich with rich about rich on kiba eta resource jodi apuna khub besi abundance thake bahut besi যদি আপোনাৰ থাকে তেটা আপুনি কি লিখিব লাগিব তেটা আপুনি ৰিচ ইন লিখিব লাগিব ঠিক আছে ৰিচ ইন মানে হয় abundance বহুত বেছি আপোনাৰ তাত আছে নাও কোনটো কন্টিনেন্টৰ কথা পাতি আছো কোনোবাই লিখিছে ইয়াত ইন মই আফ্ৰিকাৰ কথা পাতি আছো আফ্ৰিকা কন্টিনেন্টত যিমান কান্ট্ৰি আছে ম্যাক্সিমাম কান্ট্ৰি আৰ very rich in natural resources right now still apuni dekhi pabo African countries are not as developed logically jar tat resources ase tar tat himan poisa hobo lage kintu ami dekhi pau je African countries are not so much rich jiman hobo lagisile hiot anyways moving on to the next part okay last amar topic eto aji psychophancy ematro ami koisilu right flattery jitu synonym asile psychophancy er correct spelling code lekha hobo tell me psychophancy er correct spelling ki hobo what about India is developing India is not that rich in natural resources kyo because India oil import kore India gas import kore India bahut besi apunar beleg dhoroner jene plutonium hoi gol uranium hoi gol ebilako import kore jeta loike eta country beleg country upor dependent thakibo sob country beleg country upor dependent thake jeta loike apuni belegor upor dependent thakibo teta loike apunar development of course eta কম স্টেজ এটা সৰু স্টেজেৰে গৈ থাকিব সো देयरफॉर ইন্ডিয়াক মই আফ্ৰিকাৰ লগত কেটা কম্পেয়াৰ কৰিব নোৱাৰো না Okay, so correct answer ki hobo spelling psychophancy e matro pohi asilo ami so psychophancy correct spelling hobo SYC psych OPH of NC ANCY ঠিক আছে এনে ধৰণে মনত ৰাখিবা psychophancy next substantiate e matro substantiate কৰিছো আমি so substantiator correct spelling ki hobo what should be the correct spelling of substantiate so substantiator correct spelling hobo kwa option A B C ne D honkale kwa honkale aru ji okal student e like kora nai please do like the session the correct answer is option B SUB sub Stanley asile na jone Marvel comics bilak banaisile Stanley so sub aru tar pisot stan tar pisot C8 TIAT C8 thik ase substantiate so one word substitution or jitu topic ase eto ami next class ot loi ahim aru apunak ma koi asu je itia kintu apunar different departments or notification olobale goi ase kintu he notification ar agot ita ma dekhi paisu bahut channel e koi ase 2 lakh job ahibo 2 lakh job ahibo 2 lakh job ahibo kintu eta kotha monot rakhiba e 2 lakh job or notification ar agot APSC site apuni check korise na kora nai ita kintu hiote junior engineer PWD department or junior engineer he olai dise so e bilako kintu apuni he koi thakibo e 2 lakh jobote count koi thakibo home guard or ji notification olaise home guard or post bilako apuni 2 lakh jobot he koribo government eto kobo ami 2 lakh korisilo add kori sailo egita job olaiso so therefore prothome apunar jikhini exam ase DHS hoi gol prothom
তাৰপিছত আপোনাৰ এটাতো হ'বলৈ গৈ আছে গুৱাহাটী হাইকোৰ্টৰ জুডিচিয়েল এছিষ্টেণ্টৰ পৰীক্ষা, এপেক্স বেংকৰ পৰীক্ষা, সবচে ডাঙৰ পৰীক্ষা যিটো আছে সেইটো হ'ল আসাম পুলিচ আৰু ফৰেষ্টৰ, আসাম পুলিচ আৰু ফৰেষ্ট। প্ৰথমে নহয় এই পৰীক্ষাবিলাক পাতা হ'ব। যেতিয়া এই পৰীক্ষা হৈ যায় তাৰ পিছতে আপুনি নতুন নোটিফিকেশ্যন এটা এক্সপেক্ট কৰিব পাৰে, ৰাইট? চ' দেয়াৰফৰ প্লিজ যিসকল ইয়াত যিমান ষ্টুডেণ্ট আছে সবে কিন্তু এই নোটিফিকেশ্যনছত এটা না এটা নোটিফিকেশ্যনত আপুনি নিজৰ নামটো দিছে, নিজৰ আবেদনটো ভৰিছে। চ' দেয়াৰফৰ প্লিজ এতিয়া আৰু টাইম নাই, এতিয়া গৰম পৰি গৈছে আৰু আপোনাৰ ফেষ্টিভেলো নাই, বেলেগ একো কামো নাই য'ত আপুনি ডিষ্ট্ৰেক্ট হ'ব পাৰে, বিয়াৰ ছিজনো নাই এতিয়া। চ' দেয়াৰফৰ একদম কনচেনট্ৰেট কৰা, দিছ ইজ দ্য টাইম। আধা চাবা চোৱাতে আধা 2026 গুচিয়ে গ'ল, মে'ৰ মাহটো শেষ হ'বলৈ হৈয়ে গ'ল। চ' দেয়াৰফৰ এনেধৰণে গোটেই বছৰটোও গুচি যাব। মনত ৰাখিবা যে ডিচেম্বৰ, এই লাষ্ট ইয়েৰৰ ডিচেম্বৰ 31st তোমালোকে মোৰ লগত নহয় এটা প্লেজ লৈছিলা যে নেক্সট ইয়েৰ 2026ত ছাৰ মই এটা চৰকাৰী চাকৰি প্ৰাপ্ত কৰিম, এটা চৰকাৰী চাকৰি লৈহে এৰিম। চ' সেই প্লেজটো মই কিন্তু তোমাক মনত পেলাই থাকিম। মই যেতিয়ালৈকে ইয়াত আছো তোমালোকক মই সেই প্লেজটো মনত পেলাই থাকিম। চ' দেয়াৰফৰ সেই প্লেজটো পুৰা কৰিবা। উইথ দিছ উই উইল বি এণ্ডিং টুডেজ ছেশ্যন। একদম চিৰিয়াছ হৈ যোৱা, পঢ়া, আৰু যদি কিবা গাইডেন্স লাগে তেন্তে পুনীত ছাৰটো আছে, পুনীত ছাৰক এবাৰ মেছেজ বা কল কৰি দিবা। থেংক ইউ এভৰিৱান, আকৌ লগ পাম আপোনাক নেক্সট ক্লাছত।